দুটা সংবাদৰ সৈতে ষ্টুডিঅত মভাপৰি দুটা সমষ্টিত নিশ্চিত কংগ্ৰেছৰ পাৰ্টি নগাঁৱত কংগ্ৰেছৰ পাৰ্টি হ'ব গৌৰৱ গগৈ ধুবুৰীত পাৰ্টি হ'ব ৰকিবুল হুছেইন ভাৰত জোৰ ন্যায় যাত্ৰাৰ পিছত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰাহুল গান্ধীৰ পৰামৰ্শ অনুসৰি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অৱশ্যে এতিয়াও আনুষ্ঠানিক ঘোষণা কৰা নাই কংগ্ৰেছে পুনৰ জেৰাৰ সন্মুখীন হ'ব দুৰ্নীতিগ্ৰস্ত এছিএছ সুকন্যা বৰা বিভাগীয় অনুমতি অবিহনে সুকন্যা বিদেশ ভ্ৰমণৰ তথ্য পূৰ্বৰ জেৰাত তথ্য লুকুৱা সুকন্যাক এইবাৰ কাৰাগাৰতে জেৰা চলা বদতন্ত্ৰকাৰী বিষয়ে রাজ্য পুনের ঘোষ লো হাত দাঙিলে সরকারি বিষয়া উপকার্যবাহী বিষয়া ইমতিয়াজ মন্ডলক গ্রেপ্তার দুর্নীতি নিবারকে গ্রেপ্তার করেছে ইমতিয়াজ মন্ডলক সরকারি আসনি রূপায়ণের নামত লোল ঘোষ মানকাসর জেলা পরিষদের কার্যালয় দুর্নীতি নিবারকে চলাইছিল অভিযান মহানগরী চাঞ্চলকর ডকাইতির ঘটনা শিলিগুড়ির ব্যবসায়িক নিচাযুক্ত দ্রব্য খুবাই লুটপাট মুকেশ কুমার চৌধুরী নামের এজন ব্যবসায়ীর পর দুর্বৃত্তই ললে নগদ 3.5 লাখ টাকা লুটি নিলে দুটা আইফোন লুটি নিলে সোণর চেইন লুটি নিলে ঘটনার মহিলাসহ গ্রেপ্তার হয়েছে 5 অভিযুক্ত দৰঙৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নবীউল ইছলাম আকলিমা খাতুন উৰফে অনামিকা দুই অভিযুক্তৰ স্বীকাৰোক্তিৰ ভিত্তিত গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নূৰ মহম্মদ বাণীছ আলী উৰফে ৰাহুল আৰু ছালেহা খাতুনক ইতিমধ্যে জেৰলৈ প্ৰেৰণ কৰিছে নবীউল আৰু আকলিমা মাজি বনানীকৰণৰ নিযুক্তিত ভয়ংকৰ কেলেংকাৰী অভিযোগ 2024 চনৰ 1 জানুৱাৰীত ৰাজ্য চৰকাৰে সামাজিক বনানীকৰণত নিযুক্তি দিয়া 533 জন ফিক্সড পে কৰ্মচাৰীৰ অধিকাংশ ভুৱা কৰ্মচাৰী বুলি অভিযোগ আনিছে লখিমপুৰৰ একাংশ লোকে লখিমপুৰ জিলাত সামাজিক বনানীকৰণত নিযুক্তি পাইছিল 60 জন ফিক্সড পে কৰ্মচাৰী কেৱল লখিমপুৰতে 60 জন কৰ্মচাৰীৰ বিৰুদ্ধে অভিযোগ উঠাৰ পাছতে সন্দেহৰ আৱৰ্তত সোমাই পৰিছে সামাজিক বনানীকৰণত 533 জন কৰ্মচাৰীৰ নিযুক্তি প্ৰক্ৰিয়া কাক লৈ পূৰ্বৰ স্থিতিত অটল ৰবি শৰ্মা কা বলবৎ হোৱাটো নিবিচাৰে কিন্তু ৰাজপথত আন্দোলন নকৰে ৰবি শৰ্মাই কাৰ বিৰুদ্ধে অন্য ধৰণে প্ৰতিবাদ কৰিব তেজপুৰত মন্তব্য কৰিলে অভিনেতা ৰবি শৰ্মা পরীক্ষা জালিয়াতি করা সকল সাবধান কেন্দ্র প্রণয়ন করেছে নতুন আইন জালিয়াতি করে ধরা পড়া সকলের বাবে 10 বছর কারাবাস হব অভিযুক্ত ভরব 1 কোটি টাকার জরিমানা স্কুল কলেজের পরীক্ষা জালিয়াতি প্রযোজ্য হব এই আইন যিকোনো প্রবেশ পরীক্ষাটো প্রযোজ্য হব নতুন আইন উজনি অসমত কয়লাৰ কলা বেহা নিউজ 18 অসম নর্থ ইষ্টৰ অনুসন্ধানত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য মাৰ্ঘেৰিটা আৰু লিডুৰ পৰা কয়লা কঢ়িয়াই অনা 1খন ট্ৰাক এলিডুত দিব লাগে 82,000 টকাৰ এণ্ট্ৰি ফিজ প্ৰতিখন ট্ৰাকৰ পৰা পাৰ্কিঙৰ নামত সংগ্ৰহ কৰা হয় বিশাল পৰিমাণৰ ধন 82,000 টকাৰ পাৰ্কিং ফিজ দিয়াৰ পাছতে 7খন মাফ হৈ যায় কয়লা কঢ়িওৱা ট্ৰাকৰ পাৰ্কিং ফি দিয়া ট্ৰাক গন্তব্যস্থল নোপোৱালৈকে আৰক্ষীকে ধৰি পৰীক্ষা নকৰে কোনো এটা বিভাগে পাৰ্কিঙৰ নামত 82,000 টকা দিয়া ৰচিৰে উদঙাইছে উজনি অসমত চলি থকা কয়লাৰ কলা সাম্ৰাজ্যৰ অকথিত কাহিনী ৰাজ্যপালৰ ভাষণৰ পিছত আজি দিনটোৰ বাবে স্থগিত বিধানসভাৰ কাম কাজ কাইলৈ পুনৰ 9:30 বজাত আৰম্ভ হ'ব দ্বিতীয় দিনাৰ কাৰ্যসূচী বিৰোধীৰ প্ৰতিবাদৰ বাবে 1 মিনিটতে ভাষণ সামৰিলে ৰাজ্যপালে বিভিন্ন দাবীৰে সদনত হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰি বিৰোধীৰ সদন ত্যাগ ইয়াৰ পিছতে ৰাজ্যপালৰ চাহমেলৰ আয়োজন অৱশ্যে ৰাজ্যপালৰ চাহমেল বৰ্জন কৰে বিৰোধীয়ে সদনত ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে প্ৰধানমন্ত্ৰীক সদনত ধন্যবাদ সূচক প্ৰস্তাৱ আলফাৰ চুক্তিৰ বাবে আলফা চৰকাৰ ধন্যবাদ চন্দ্ৰযান 3 সফল কৰাৰ বাবে বিজ্ঞানীসকলক ধন্যবাদ সন্ধিয়া 7 বজাৰ পৰা 9 বজালৈ বিজেপি বিধায়িনী দলৰ বৈঠক 14-দিনীয়া অধিৱেশনত দাখিল কৰিব প্ৰায় 12খন বিধেয়ক উত্থাপন হ'ব 2খনকৈ নতুন বিধেয়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰিব দ্য আছাম পাব্লিক এক্সামিনেশ্যন বিল 2024 এই অধিৱেশনতে উত্থাপন হ'ব পৰ্যটন বিভাগৰ এখন নতুন বিধেয়ক ৰাহুল গান্ধী এমএলএ নিৰ্বাচনতে জয়ী হ'ব নোৱাৰে প্ৰধানমন্ত্ৰী ক'ৰ পৰা হ'ব বুলি কটাক্ষ ৰূপজ্যোতি কুৰ্মী কংগ্ৰেছ দল ইতিমধ্যে নিশেষ হৈ গ'ল বুলি মন্তব্য কৰিলে ৰূপজ্যোতি কুৰ্মীয়ে ইণ্ডিয়া এলায়েন্সৰ মাজত কোনো মিল নাই বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে ৰূপজ্যোতিয়ে কংগ্ৰেছী বিধায়কেও বিজেপি চৰকাৰৰ সফলতাৰ গুণ গাইছে ৰাজ্যত এতিয়া এয়াই পৰিৱেশ বুলি মন্তব্য বিজেপি বিধায়ক দিগন্ত কলিতাৰ বহু কংগ্ৰেছীৰ এতিয়া আত্মা বিজেপিত বুলি মন্তব্য দিগন্তৰ বিজেপিৰ যোগদান কমল কুমাৰ মেধি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত কমল কুমাৰ মেধিয়ে আনুষ্ঠানিকভাৱে যোগ দিলে বিজেপি গেৰুৱা বাহন পিন্ধিলে কংগ্ৰেছ নেতা কুলদীপ বৰুৱাই 2021ৰ বিধানসভা নিৰ্বাচনৰ কংগ্ৰেছৰ প্ৰাৰ্থী আছিল কুলদীপ কমল কুমাৰ মেধি কুলদীপ বৰুৱাৰ লগতে বিজেপিত যোগ দিলে কেইবাগৰাকীও টি এম চি নেতাই দিছপুৰ আৰক্ষী আলহী হোৱা মানক চলিহা কুকৃতিৰ শেষ নাই মানক আৰক্ষীৰ জালত পৰাৰ পাছত এতিয়া মুখ খুলিছে এজনৰ পাছত আনজন লোকে 3 দিনৰ ট্ৰাঞ্জিট ৰিমাণ্ডত থকা মানুহক সোমবাৰে চি জেম আদালতত হাজিৰ কৰাই পুনৰ 5 দিনৰ জিম্মাত ল'ব জিম্মাত ল'লে দিছপুৰ আৰক্ষীয়ে মানক চলিহা প্ৰবঞ্চনাৰ বলি হৈছিল সিদ্ধাৰ্থ বৰগোহাঁই নামৰ এজন লোক কিন্তু ৰহস্যজনকভাৱে বিগত বৰ্ষৰ 3 জানুৱাৰীৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছিল সিদ্ধাৰ্থৰ মানক চলিহাই সিদ্ধাৰ্থ বৰগোহাঁইৰ পৰাও সৰকাইছিল কিবা লক্ষাধিক টকা সিদ্ধাৰ্থৰ মৃত্যুৰ আঁৰত মানক চলিহাৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালে তেজপুৰত জাকে জাকে চৰাই ৰহস্যজনকভাৱে মৃত্যু বিন্দুপুৰী এফ চি আই ভঁৰালৰ সমীপত বিভিন্ন চৰাই অস্বাভাৱিক মৃত্যুক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া বিগত দুদিনত শালিকা ঘৰচিৰিকা ফেঁচা আদি পক্ষীৰ ৰহস্যজনক কাৰণত মৃত্যু ঘটাৰ পাছত আজি পুনৰ কপকে ধৰি বিভিন্ন চৰাইৰ মৃত্যু হৈছে
ভাৰতীয় খাদ্য নিগমৰ ভৰাল চৌহদৰ বিষাক্ত খাদ্য খোৱাৰ ফলত চৰাইবোৰৰ মৃত্যু হোৱাৰ সন্দেহ এই চাঞ্চল্যকৰ ঘটনাৰ উচিত তদন্ত দাবী কৰিছে প্ৰকৃতি আৰু সেউজ নামৰ দুই বেচৰকাৰী সংস্থাই ইতিমধ্যে বন বিভাগে তদন্ত আৰম্ভ কৰিছে পাকিস্তানৰ আৰক্ষী থানাত সন্ত্ৰাসবাদী আক্ৰমণ সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণত নিহত হৈছে দহজন আৰক্ষী সন্ত্ৰাসবাদী আক্ৰমণত আহত কেইবাজনো খাইবাৰৰ ডেৰা ইছমাইল খানত ভয়ংকৰ আক্ৰমণ প্ৰায় ত্ৰিশজনীয়া সন্ত্ৰাসবাদীয়ে চৌধবান থানাত চলালে আক্ৰমণ তিনিটা স্থানৰ পৰা আৰক্ষী থানালৈ আক্ৰমণ সন্ত্ৰাসবাদী সন্ত্ৰাসবাদী আক্ৰমণৰ পিছতে আৰক্ষীৰ প্ৰত্যুত্তৰ প্ৰায় দুঘণ্টা ধৰি চলি আছে আৰক্ষী সন্ত্ৰাসবাদীৰ সংঘৰ্ষ বজাৰত অভাৱনীয় হাৰত বৃদ্ধি পাইছে নহৰু দাম হঠাৎ হোৱা নহৰুৰ অভাৱনীয় মূল্য বৃদ্ধিক লৈ ক্ষুদ্ৰ ব্যৱসায়ী আৰু ৰাইজৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া মহানগৰীৰ বজাৰতো হুৰাহুৰে বৃদ্ধি পাইছে নহৰু দাম নহৰুৱে জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ জনতাক 400 টকা অতিক্ৰম কৰিছে প্ৰতি কিলো নহৰু মূল্য শিৱসাগৰতো এসপ্তাহৰ ভিতৰতে প্ৰতি কিলো নহৰুত বাঢ়িছে 100 টকাকৈ অসাধু ব্যৱসায়ীক নাকি লগোৱাৰ পৰিৱৰ্তে নীৰৱ চৰকাৰ তথা যোগান বিভাগ চৰকাৰী নিযুক্তি পৰীক্ষাত হোৱা দুৰ্নীতিক লৈ কঠোৰ চৰকাৰ প্ৰশ্নকাকত ফাদিলৰ পৰা আৰম্ভ কৰি বিভিন্ন খেলিমেলি দূৰ কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে আনিছে বিশেষ বিধেয়ক কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে আজি লোকসভাত উত্থাপন কৰিব চৰকাৰী পৰীক্ষা প্ৰতিযোগিতামূলক পৰীক্ষাত অসৎ উপায় অৱলম্বন আৰু অনিয়মৰ সৈতে কঠোৰভাৱে মোকাবিলা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে আনিছে বিশেষ বিধেয়ক এই বিধেয়ক অনুসৰি চৰকাৰী নিযুক্তি পৰীক্ষাত খেলিমেলি কৰিলে বিহা হ'ব 3-10 বছৰ জেল আৰু 1 কোটি টকা পৰ্যন্ত জৰিমনা প্ৰশ্নকাকত ফাদিলৰ ডিএছপি এচিপি পৰ্যায়ৰ বিষয়াই কৰিব তদন্ত যিকোনো কেন্দ্ৰীয় তদন্তকাৰী সংস্থাক কেন্দ্ৰীয় চৰকাৰে দিব পাৰিব তদন্তৰ দায়িত্ব কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ অধীনত হোৱা বিভিন্ন নিযুক্তি পৰীক্ষাত হোৱা কেলেংকাৰী তথা বিসংগতি ৰোধৰ বাবে কেন্দ্ৰীয় চৰকাৰে আনিছে এই বিশেষ বিধেয়কখন ডিব্ৰুগড়ত আৰক্ষীৰ কাণ্ডজ্ঞানহীনতাৰ ফলত ভয়ংকৰ পথ দুৰ্ঘটনা বলেৰ' পিকআপ ভান আৰু ডাম্পাৰৰ সংঘৰ্ষত এজনৰ মৃত্যু দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 3জনক জিএম চি এইচলৈ প্ৰেৰণ ডিব্ৰুগড় বাইপাছৰ বকপাৰা খনিকৰ পথত এই ভয়ংকৰ দুৰ্ঘটনা আৰক্ষীৰ ভুলৰ বাবে দুৰ্ঘটনাৰ অভিযোগ স্থানীয় ৰাইজৰ জনশূন্য এন্ধাৰ পথত আৰক্ষীয়ে স্থাপন কৰা বেৰিকেডত খুন্দা মাৰি দুৰ্ঘটনাগ্ৰস্ত হৈছে বাহনখন পুৱা প্ৰায় 5 বজাত সংঘটিত দুৰ্ঘটনাত নিহত তথা আহতসকল 7 বজালৈ আৱদ্ধ হৈ থাকিল গাড়ীৰ ভিতৰতে দুৰ্ঘটনাৰ দুঘণ্টা পিছত ঘটনাস্থলীত ডিব্ৰুগড় আৰক্ষী উপস্থিত হয় হাজোৰ নাৰায়ণপুৰত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা পথত ৰৈ থকা বাহনৰ প্ৰচণ্ড খুন্দা দুচকীয়া বাহনৰ দুৰ্ঘটনা নিহত হৈছে তমল মালাকাৰ নামৰ এজন লোক দুৰ্ঘটনাত আহত তমলৰ ভাতৃ সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ বৰপেটাৰ হাউলিতো কোকামহ পথ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত প্ৰাণ গ'ল এগৰাকী চাইকেল আৰোহী ডাম্পাৰৰ খুন্দাত মৃত্যু হৈছে জয়কৃষ্ণ চিল নামৰ লোকজনৰ উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি হাউলিত অব্যাহত আছে ডাম্পাৰ চালকৰ দৌৰাত্ম কাজিৰঙাৰ মাউতসকলৰ অতি মৰমৰ এটা 23-দিনীয়া হাতী পোৱালি 12 জানুৱাৰীত কাজিৰঙাৰ বাগৰি বনাঞ্চলত পোহনীয়া হাতী ভাদৈয়ে জন্ম দিয়া হাতী পোৱালিটোৰ নাম ৰখা হৈছে পৰি উল্লেখযোগ্য যে বাগৰি বনাঞ্চলত বৰ্তমান বিভাগীয় পোহনীয়া হাতীৰ 18টাৰ ভিতৰত 6টা পোৱালি আছে ষ্ট্ৰবেৰী খেতিৰে স্বাৱলম্বী বাক্সাৰ খগেন বড়ো ষ্ট্ৰবেৰী খেতি কৰি বছৰি প্ৰায় 5 লক্ষাধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে খগেন বড়োৱে প্ৰতি কিলো ষ্ট্ৰবেৰী 400 টকাৰ দৰত মুছলপুৰ বৰমা নিকাশী আদি সাপ্তাহিক বজাৰত বিক্ৰী কৰি আহিছে আমৰণি পৰি ৰাষ্ট্ৰীয় পাঁচদিশীয় নাট মহোৎসৱ প্ৰদৰ্শিত হ'ল অসম আৰু নাগালেণ্ডৰ বহুকেইখন জনপ্ৰিয় নাটক দ্বিতীয়বাৰৰ বাবে 3দিনীয়াকৈ আয়োজন কৰা হয় ৰাষ্ট্ৰীয় পাঁচদিশীয় নাট মহোৎসৱ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত নৰা আৰু বাঁহেৰে তৈয়াৰী মুকলি মঞ্চত প্ৰদৰ্শন হোৱা নাট উপভোগ কৰে নাট্যপ্ৰেমীসকলে নাৰেঙ্গীৰ বীৰকুচিস্থিত সৰস্বতী বাগধনী ৰূপালী জয়ন্তী বৰ্ষ ৰূপালী জয়ন্তী উপলক্ষে বিদ্যালয় প্ৰাংগণত দিনজোৰাকৈ অনুষ্ঠিত কৰা হৈছে বিশেষ কাৰ্যসূচী অনুষ্ঠানত শিক্ষানুষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীসকলে ৰাষ্ট্ৰসংগীত বিহু নৃত্য আবৃত্তি আদি পৰিৱেশন কৰে অৰুণাচলৰ শ্বুটিং হ'ব মনোজ বাজপেয়ী ফেমিলি মেনৰ ৱেব ছিৰিজত দেখা যাব অৰুণাচলৰ লগতে উত্তৰ পূবৰ প্ৰাকৃতিক সৌন্দৰ্য উত্তৰ পূবৰ শ্বুটিং কৰিবলৈ আগ্ৰহী মনোজ বাজপেয়ী ফেব্ৰুৱাৰীৰ পৰা শ্বুটিং হ'ব ফেমিলি মেন 3 অৰুণাচলৰ উপমুখ্যমন্ত্ৰী চাওনা মেনে জনালে এই তথ্য শেহতীয়াকৈ মনোজ বাজপেয়ীক জয়পুৰত সাক্ষাৎ কৰিছিল অৰুণাচলৰ উপমুখ্যমন্ত্ৰী চাওনা মেনে এই সাক্ষাতৰ কালচোৱাত মনোজ বাজপেয়ীয়ে অৰুণাচল তথা উত্তৰ পূবত শ্বুটিঙৰ আশা ব্যক্ত কৰিছিল মনোজ বাজপেয়ী ফেমিলি মেনৰ শ্বুটিঙে উত্তৰ পূৰ্বাঞ্চলৰ পৰ্যটন ক্ষেত্ৰলৈ আশাৰ ৰেঙনি কঢ়িয়াই আনিছে পুৰণি গুদামত গৰু চোৰৰ সন্ত্ৰাস পুৰণি গুদামৰ হাতীগাঁও বৰাচুক কনকস্থা চুকৰ বহু লোকৰ ঘৰৰ পৰা গৰু চুৰি ঘটনা আৰক্ষীয়ে নিশা পেট্ৰলিং নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ আৰক্ষীৰ ভূমিকাত ক্ষুণ্ণ পুৰণি গুদামৰ ৰাইজ কলিয়াবৰত বিকশিত অসমৰ প্ৰকৃত স্বৰূপ পাহাৰৰ জুৰি পানী খাই জীৱন অতিবাহিত কৰিছে ৰাইজে পানী যোগান আঁচনিৰে ঢুকি পোৱা নাই কলিয়াবৰ আমদাংগা আৰু পাহাৰগুৰি গাঁৱৰ ৰাইজক চৰকাৰৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ ইয়াৰে সৈতে বাতৰি পৰা বিদায় লৈছো নমস্কাৰ